অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৈয়দ আনোৱাৰ তাইমৰৰ দেহাৱসান। সোমবাৰে সন্ধিয়া জীৱন নাটৰ জবনিকা পেলাই প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। সৈয়দ আনোৱাৰ তাইমৰ 6 ডিচেম্বৰ 1980ৰ পৰা 30 জুন 1981লৈ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত আছিল। অসমৰ প্ৰবীণ ৰাজনীতিবিদ তথা অসমৰ প্ৰথম আৰু একমাত্ৰ মহিলা তাইমৰৰ এক বিশেষ অৱদান অসমৰ ৰাজনৈতিক জগতত ৰাখি থৈ গ'ল। তেওঁৰ মৃত্যুৱে হুকাহুল কৰিছে ৰাজ্যবাসীক। ব্যুৰো ৰিপৰ্ট 7 ইজ নাও।